মঠঘৰীয় স্থিত ৰাইজৰ দলৰ মুখ্য কাৰ্যালয়ত সংবাদমেল সম্বোধন। ৰাইজৰ দলৰ কাৰ্যকৰী সভাপতি কবীন্দ্ৰ চেতিয়া ফুকনে সম্বোধন কৰে সংবাদমেল। ৰংঘৰক বিকৃতকৰণক লৈ প্ৰতিক্ৰিয়া ৰাইজৰ দলৰ। কেৱল এবাৰ নহয় বাৰে বাৰে আক্ৰমণ কৰিছে ৰংঘৰক। বীৰ লাচিতক হিন্দু বীৰ সজাবলৈ গৈ ইতিহাসক বিকৃত কৰিছে বিজেপিয়ে। ইয়াৰ পূৰ্বে কাৰেংঘৰত উৰুৱাইছিল আৰ এছ এছৰ পতাকা। নৱবৈষ্ণৱ ধৰ্মকো গেৰুৱা ৰং সানিব বিচাৰিছে বিজেপিয়ে। শংকৰদেৱক বাবা শংকৰদেৱ বুলি বিজেপিয়ে আখ্যা দিছিল। ৰংঘৰক বিশ্বৰ পৰা বিলোপ কৰিব বিচাৰিছে বিজেপিয়ে। অসমবাসী এই আক্ৰমণৰ বিৰুদ্ধে থিয় হোৱাৰ আহ্বান ৰাইজৰ দলৰ। আজি আমি আমাৰ যি স্বাভিমানৰ প্ৰতীক ৰংঘৰ সম্পৰ্কত যি চৰ্চা চলি আছে তাৰ ওপৰত আমি ৰাইজৰ দলৰ তৰফৰ পৰা আমি কিছু কথা আপোনালোকৰ আগত ব্যক্ত কৰিব বিচাৰিছোঁ। এই যি ৰংঘৰৰ ওপৰত যি আক্ৰমণ চলিছে, এই যে এটা আক্ৰমণ চলিছে সেইটো নহয়, বিজেপিৰ চৰকাৰৰ দিনত আগতেও অসমীয়া জাতিক আক্ৰমণ কৰিছে। তেওঁলোকে মহাবীৰ লাচিত বৰফুকনক হিন্দুবীৰ সজাবলৈ গৈ অসমৰ ইতিহাসক বিকৃত কৰিব বিচাৰিছে। তাৰপিছত তেওঁলোকে কাৰেংঘৰত আৰ এছ এছৰ পতাকা উৰুৱাই অসমীয়া জাতিৰ ওপৰত যে হিন্দুত্বৰ যি বিজয়, সেই বিজয় ধ্বজা তেওঁলোকে উৰুৱাব বিচাৰিছিল। তাৰপিছত তেওঁলোকে আমাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক বাবা শংকৰদেৱ নামাকৰণেৰে আমাৰ যি নৱবৈষ্ণৱ ধৰ্ম, এই নৱবৈষ্ণৱ ধৰ্মক গেৰুৱা ৰঙেৰে গ্ৰাস কৰিব তেওঁলোকে বিচাৰিছিল। আৰু সদৌশেষত তেওঁলোকে কি কৰিছে, আজি আমাৰ ৰংঘৰৰ ওপৰত যি ধৰ্মীয় আৱৰণ তেওঁলোকে আলোকসজ্জাৰ দ্বাৰা দিব বিচাৰিছে, তাৰ দ্বাৰা তেওঁলোকে অসমীয়া জাতিৰ স্বাভিমানক আক্ৰমণ কৰিব বিচাৰিছে। ৰংঘৰ, তলাতল ঘৰ আৰু কাৰেংঘৰ, এই গোটেইকেইটা যি স্থাপত্য আছে, এই স্থাপত্যৰ যি কলা, এই কলাই কিন্তু আমাৰ আজিৰ প্ৰজন্মক অসমীয়া জাতিৰ সৃষ্টি, অসমীয়া ভাষাৰ সৃষ্টিৰ যিটো নক্সা, সেই নক্সাটো সোঁৱৰাই থাকে। আপোনালোকে জানে যে ৰংঘৰ হওক, তলাতল হওক, কাৰেংঘৰ হওক, এই ঘৰকেইটাত এডালো ৰদ ব্যৱহাৰ নকৰাকৈ বনোৱা হৈছে। নিউজ ডেস্ক, ৰিপৰ্ট ভইচ 24x7।